বাবুকে বহা, জু জোরে সালাম দেই না, জু কেনা দিন দেখি যা সাগা ইউরে কি মে ই মেকআপ কইছ নি সাং বা কোন কি গুলা গুলা দিছে কি না গামে কই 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 আদা হয় এটা অসল রূপ নাই আইছালে অসল রূপ এ পকেমন হুঙ্গে লাগবি রে লো আসিব না হলে তোর না ইঙ্গা ও এবলে কমলা এ কমলা হেল্লো, তো সকলোকে স্বাগতম জানাইছো মোৰ আজি এটা নতুন ভিডিঅ'লৈ। তো পোনপ্ৰথমে সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ গাঁও আগতীয়াকৈ। তাৰমানে তো আজি ভিডিঅ'টো হ'ব তাৰমানে কি আমাৰ গাঁৱত মানে এনেই আৰু আগতীয়াকৈ মানে বিহুৰ আদৰণি হিচাপে মানে সৰু সুৰাকৈ পাতি পতা হৈছে আৰু তাৰমানে তো প্ৰগ্ৰেম বুলিও নহয় তাৰমানে হেৰি বুলিও নহয় আৰু এনেই সৰু সুৰাকৈ মানে অকণমান পাতা হৈ যায়। কেনেকুৱা কি হ'ব তাকে বোলো আপোনালোককো অকণমান দেখাং আৰু এই আমাৰ নিজৰ গাঁৱতে পাতিছে যেতিয়া বুলি আৰু। তো সেইফালে পাতা হৈছে তাৰমানে এতিয়া তো এতিয়া আৰম্ভ হোৱাই নাই তাৰমানে হ'বহে, তো ইয়াতে পাতা হ'ব আৰু কি কি হ'ব দেখাম দেই। তো এতিয়া তাৰমানে পতাকা উত্তোলন হ'ব আৰু প্ৰথমতে, তাৰপিছত বাকীখিনি কাৰ্যসূচী আৰম্ভ হ'ব তাৰমানে। সেইফালে এতিয়া তাৰমানে কণী যুঁজ হ'ব। আমি প্ৰথমতে আমাৰ ভদ্রাজ কোঁৱৰ আৰু হাতুলাই প্ৰথম কণী যুঁজৰ শুভাৰম্ভ কৰিছে। এতিয়া আমাৰ কপি আৰু সন্মানী ভণ্টিৰ লগত কণী যুঁজ। এইফালে ময়ো অলপ কণী যুঁজ হৈ গ'ল এতিয়া শেষ, ইয়াৰ পিছত আৰু বেলেগ কিবা কিবি হ'ব আপোনালোকক দেখাই দিম বিচাৰে আৰু। বিহু প্ৰগ্ৰেম হ'ব এতিয়া লাহেকে। তো এইখিনি মাজতে আপোনালোকক কথা এটা কওঁ দেই, আমি মানে যেতিয়া সৰু সৰু হৈ আছিলোঁ আৰু একমাহমানৰ আগৰ পৰাই তাৰমানে পুৰা কণী যুঁজাং। আজিকালি তাৰমানে ক'ত আহোঁ, আজিকালিতো নাই বাৰু, আগতে তাৰমানে একমাহমানৰ আগৰ পৰা পুৰা কণী যুঁজ হৈয়ে থাকে তাৰমানে আমাৰ। তো সেয়া আৰু ভাল লাগে তাৰমানে কণী যুঁজা কিবা কিবি এইবোৰ বিহুৰ ওচৰত আৰু। বলক এতিয়া কি কি হৈছে অকণমান অকণমান আপোনালোকক আকৌ দেখাংগৈ আৰু। তাৰপিছত এইফালে আহি তাৰমানে দেখিলোঁ এইজনী দেখিছে থুপুলি, ৱা আজি কাটা লগা পিন্ধি আহিছে প্ৰগ্ৰেম চাবলৈ, কাটা লগা পিন্ধি আহিছে আইয়ে বিহু বুলি ষ্টাইল কি চাম কাটা লানোকে মেখেলা চাদৰ পিন্ধিব। তই কি এইবোৰ পিন্ধি কি প্ৰগ্ৰেম মাৰিলে অকল পিন্ধিব নালাগে না, তুমি ঘৰ ওচৰতে পাতিছে বুলি ন মেখেলা চাদৰ পিন্ধিব লাগে। কি কাটা চেণ্ডেলযো দেখাই নাই, এই ছটা কি চেণ্ডেল বুলি কয় শুন দমা বাঢ়িছো পিন্ধি ভাল পাইছ লুটিহাই বহিবি কবা লেংখা হেৰি হৈ যা হেৰি হৈছিলে প্ৰথম
মানে এজনী গাহৰি নাচি মানু তো এই যোৱা তাৰমানে জেং বিহু শেষ হ'ল, ইয়াৰ পিছত নাচিব এই গাহৰি আমাৰ লোকেল গাঁওখিনি সব জলহস্তি জলহস্তি খিনি এই দলদল চাবা পেটলি পেটলি কিজনী চাবা তো এদিন নাচিব এতিয়া আমি মৌসাক মৌমাখি নাচিবি তাৰমানে নেকি আৰু আমি এই দলটি উত্তৰ উত্তৰ উন্নতি কামনা কৰিছো। ঐ ঐ সবে সবে মেকআপ কৰিছ না? সবে ঐ সবে মেকআপ ঐ শুন সবে মেকআপ কৰিছ? সবে মেকআপ কৰিছে? সব মেকআপ কি মে ই মেকআপ কৰিছে নেকি? চাং বা কৰে কি কুলা মুলা দি যায় কি নগা মেকআপ কৰি অ অসল ৰূপটো ওলাই গ'ল তাৰ নটা বজাৰ পৰা মেকআপ কৰি থাকে ন এজনী বেছি এজনী চাং এতিয়া নাচিব এইখিনি বোৱাৰী জেং বিহু ন পাতু পাতু লাগিলেও পাতিব পৰা নাই, হাগু হাগু লাগিলে দিলে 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 পিঙ্গা ধন্যবাদ আমাৰ ৰঙাগড়া যুৱ ঐ ঐ সব কথা বাদ দি তোর কাম মেখলা খুলছিল, তই যে চিঞৰি দিছিলি যে সবে শুনলে বুলি জানি না, সবে শুনলে বুলি জানা না, মাইকৰ ওচৰে কৈছে মেখলাখন খুল খাই গৈছে সাজু হৈছে নে বোৱাৰী সকল।
রাম বুয়ারি খিনি হেনো গান মুখস্ত নাই কি এনেকে নাচুটা দিবি নাকি লিখি আসলি এইয়া এতিয়া গাঁও মানে বুয়ারি জেং বিহু দল হেনো এইখিনি গোটেখানি ল ছোৱালী মাত সবাই লোক কান্দিব সোনকালে সোনকালে শেষ করবি না নুরমাকে পাহাই গেছ গালি আমি সোনকাল যাই জালিয়া মেঘি অলপমান অপকে থকে কচু বৌ লিখি আনছে নাকি হাতত ছোৱালী ইয়াত কান্দি চকুত মাকে বিহু দি আছে মাক কুকুৰ।